এইটোৱে এইকাৰণে দিছোঁ, এই ৰংগমঞ্চটো মই বহুত বাৰ ইলেকশ্যনৰ সময়ত মিটিং কৰিছোঁ। এইবাৰ আমি অৱশ্যে টিংপাতটো লগালোঁ, ইয়াত কেইবাখনো মিটিং কৰিছোঁ, নিৰ্বাচনৰ মিটিং। ইয়াত মই 5 লাখ টকা দিম, ভালকৈ কাম কৰিব, এইটো একদম কেচ মানি দিম, গাঁৱৰ টাইপ ফাণ্ডৰ পৰা দিম। চল লাহে লাহে বজাৰো তাতে মাজত বহিব পাৰিব মহিলা, আমি এইটো এপ্ৰিল মে'ৰ ভিতৰত আমি কমপ্লিট কৰিব পাৰিব লাগে, যদি পইচাটো আমি পাই যাম। মই 5 লাখ ইয়াতে দিম আজি ফাইনেল কৰিম। মই প্ৰেচিডেণ্টক সুধি আছোঁ যে ইয়াতে আকৌ ৰংগমঞ্চটো দিম, গৰু গোহালি হ'ব নেকি, দুটা বস্তু আছে নহয়, ভালকৈ মেইনটেইন কৰিব লাগিব। আমি লাহে লাহে প্ৰত্যেকখন পঞ্চায়তে কিছু কিছু ৰংগমঞ্চ বনোৱাৰ আমি সিদ্ধান্ত লৈছোঁ, এইটো আমি ঠিক কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিছোঁ। আৰু 15 ফাইনেন্সৰ পৰা আমি 1.5 লাখ টকা দিম, 1.5 লাখ টকা, 2 লাখ, 2 লাখ টকা এতিয়া পইচা আমি দিম। আমাৰ মই প্ৰেচিডেণ্টৰ লগত কথা পাতিছোঁ, এই ৰংগমঞ্চৰ মুখত বনাব নোৱাৰিব, কাষে কাষে জেগা আছে, মই চালোঁ 4-7 ফুটত পকা খুঁটা পুতি আমাৰ যাতে দুইফালে পকা খুঁটা পুতি দিব পাৰে, বজাৰৰ চেট তৈয়াৰ কৰিব বা পকা ঢালাই কৰি পেলাই পাইপৰ কোন চিষ্টেম কৰি দিব লাগে, খুলি পেলাই থৈ দিব।